Dol Potnotati Compot, Nodit Put Gotoka, Bostat Puagos at Tiripura, Sari Dohok Puroni, Econ Now, Gulagat Rangajan, Grants Tito, Halmora Tup Gaunt, Udar Hosenaukon, Donsiri Nodir Pukut Put Gotoka, Bostat, Tanyo Rija Protect Kokori, Zilla Prohahon of Bogotokore, now Conobikre. Why his son of Gulagat, Zilla Prohahon, Protnotuatic Bibagor Lok, SDR Bahini, or Bidhak Mirnal Hoka opposite Hoy, Arambokore Udarovichan. বর্তমানলৈকে নাওখন উদ্ধাৰ কৰিব পৰা হোৱা নাই যদিও এছডিআৰএফ আৰু প্ৰত্নতাত্ত্বিক বিভাগৰ লোকে অব্যাহত ৰাখিছে প্ৰচেষ্টা। পিছত নাওখনৰ কিছু ভগ্নাৱশেষ ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। জনাইছো কোলাঘাটত পোৱা গৈছে এক বিৰল প্ৰত্নতাত্ত্বিক সম্পদ। নদীত পুত গৈ থকা অৱস্থাত পোৱা গৈছে তিনিৰ পৰা চাৰি দশক পুৰণি এখন নাও। গোলাঘাটৰ ৰঙাজান গ্ৰাণ্ডস্থিত হালমৰাটুপ গাঁৱত উদ্ধাৰ হৈছে নাওখন। ধনশিৰি নদীৰ বুকুত পুত গৈ থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি জিলা প্ৰশাসনক অৱগত কৰে নাওখনৰ বিষয়ে। পুৱাই সেই স্থানত গোলাঘাট জিলা প্ৰশাসন প্ৰত্নতাত্ত্বিক বিভাগৰ লোক এছডিআৰএফ বাহিনী আৰু বিধায়ক মৃণাল শইকীয়া উপস্থিত হৈ আৰম্ভ কৰে উদ্ধাৰ অভিযান বৰ্তমানলৈকে নাওখন উদ্ধাৰ কৰিব পৰা হোৱা নাই যদিও এছডিআৰএফ আৰু প্ৰত্নতাত্ত্বিক বিভাগৰ লোকে অব্যাহত ৰাখিছে প্ৰচেষ্টা পিছত নাওখনৰ কিছু ভগ্নাৱশেষ ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে প্ৰশাসন কিম্বা এছডিআৰএফ বাহিনী এবিলাকে তেওঁলোকে উদ্ধাৰ কৰিলে এখন নাও পানীৰ তলত পৰি আছে মই মোক খবৰ দিলে মই এছডিআৰএফ আমাৰ আৰ্কিঅলজিকেল চাৰ্ভে মানুহ লৈ আজি সেই নাওখন উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিলোঁ কিন্তু সেই এটা ছাইডে মাটিত খান্দি আছিলে মাটিত পোত খাই আছিলে সেইটো স্থানীয় ৰাইজে খান্দি পেলাই উলিয়ালে আৰু এটা ছাইড তলত আৰু আমি চাই যিটো বুজিলোঁ যি টুকুৰা কেইটামান আমি উদ্ধাৰ কৰিলোঁ সেই টুকুৰা কেইটাপাক চাই পেলাই বুজিলোঁ যে এই নাওখন অন্ততঃ 300-400 বছৰীয়া পুৰণি হ'ব আৰু হয়তো এই নাওখন কোনোবা যুদ্ধত নহ'লে কোনোবা বনিকে ইয়াত বয় বস্তু নিছিল নহবা যুদ্ধত কোনোবা সৈনিক হৈ গৈছিল এক্সিডেণ্ট হ'ল আৰু নাওখন পানীৰ তলতে তেনেকৈ পৰি আছে আজি আমি অপাৰেশ্যনটো আমি ইতিমধ্যে শেষ সামৰিলোঁ কিন্তু আমাৰ ৰ'দ দিলে দুদিন যদি ৰ'দ দিয়ে আমি গৈ পেলাই আকৌ নাওখন উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিম আৰু আমি উদ্ধাৰ কৰিম যিকোনো প্ৰকাৰে আমাৰ অসমৰ ৰাজ্যৰ বাবে প্ৰায় 50 ফুট দীঘল হ'ব নাও সাধাৰণতে ওপঙি যায় তলত গ'লে কিন্তু এইটো বালিয়া পোত খাই আছে সেইকাৰণে বহু বছৰৰ পৰা ইয়াতে এই ধনশিৰি নদীৰ তলত খবৰ এবাৰ কৰোণাৰ দেশত ক্ৰমাৎ ক্ৰমি আহিছে দৈনিক কৰোণা আক্ৰান্তৰ সংখ্যা শনিবাৰে দেশত নতুনকৈ কৰোণাত আক্ৰান্ত হৈছে 114,460 গৰাকী এই সংখ্যা বিগত দুমাহৰ ভিতৰত সৰ্বনিম্ন কৰোণা সংক্ৰমণৰ হাৰ হ্ৰাস পাইছে 5.62% একেৰাহে 13 দিনৰ বাবে সংক্ৰমণৰ হাৰ আছে 10% তলত শনিবাৰে দেশত মৃত্যু হয় 2,677 গৰাকী লোক পুনৰবাৰ জনাইছোঁ এটা সুখবৰ ভাল খবৰ ক্ৰমাৎ কমি আহিছে কৰোণা আক্ৰান্তৰ সংখ্যা দৈনিক হিচাপত শনিবাৰে দেশত নতুনকৈ কৰোণাত আক্ৰান্ত হৈছে 114,460 গৰাকী লোক এই সংখ্যা বিগত দুমাহৰ ভিতৰত সৰ্বনিম্ন কৰোণা সংক্ৰমণৰ হাৰ হ্ৰাস পাইছে 5.62% একেৰাহে 13 দিনৰ বাবে সংক্ৰমণৰ হাৰ আছে 10% তলত শনিবাৰে দেশত মৃত্যু হয় 2,677 গৰাকী লোকৰ কোভিড পৰিস্থিতিত ক্ষুদ্ৰ উদ্যোগসমূহত বিপদ ঘণ্টা বাজিছে শোণিতপুৰৰ মিছামাৰীৰ এটা ক্ষুদ্ৰ উদ্যোগ মিনি লকডাউনৰ ফলত বন্ধ হৈ পৰাত ইয়াত জড়িত লোকসকলৰ এতিয়া পানীত হাঁহ নচৰা অৱস্থাৰ সৃষ্টি হৈছে এজন যুৱকে কেৰালা মডেল পকীৰ বেৰ নিৰ্মাণ কৰা ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰি অঞ্চলটোৰ 20ৰো অধিক লোকক সংস্থাপিত কৰিছিল অতি কম খৰচত কংক্ৰিটৰ পকী বেৰ নিৰ্মাণ কৰি ক্ষুদ্ৰ উদ্যোগ গঢ়ি কেৰালা মডেলৰ পকী বেৰ বিক্ৰী কৰি ভদ্ৰেশ্বৰ মুণ্ডা নামৰ যুৱকজন নিজে স্বাৱলম্বী হোৱাৰ উপৰিও অঞ্চলটোৰ 20জনৰো অধিক নিবনুৱা যুৱকক কৰ্মসংস্থাপন দিছে কিন্তু এতিয়া মিনি লকডাউনৰ ফলত সকলোৰে অৱস্থা তথৈবচ হৈছে পানীত হাঁহ নচৰা অৱস্থা হৈছে শেহতীয়া সকলোবোৰ কথা জনাব আমাক মিছামাৰীৰ পৰা আমাৰ সাংবাদিক হৰেণ ফুমিজে উপস্থিত মিছামাৰীৰ এটা ক্ষুদ্ৰ উদ্যোগ যিটো ক্ষুদ্ৰ উদ্যোগ হৈছে কেৰেলাৰ আৰ্হিৰে বাউণ্ডাৰী ৱাল তেওঁলোকে তৈয়াৰ কৰে আৰু ইয়াৰ চাহিদাও যথেষ্ট বৃদ্ধি পাইছে তেজপুৰ মিছামাৰী ঢেকিয়াজুলি বিভিন্ন প্ৰান্তত এইসমূহ বাউণ্ডাৰী ৱাল কেৰেলা আৰ্হিৰে তেওঁলোকে তৈয়াৰ কৰে এই বাউণ্ডাৰী ৱালসমূহ এনেধৰণে আৰু এতিয়া যিহেতু লকডাউন সদৃশ পৰিস্থিতিৰ বাবে সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে তেওঁলোকৰ এই ক্ষুদ্ৰ উদ্যোগ কোনো ধৰণৰ শ্ৰমিক নাই আৰু ইয়াৰ ডিমাণ্ডো নাই এতিয়া মানুহো আচলতে ক্ৰয় নকৰে এই ক্ষুদ্ৰ উদ্যোগ তেওঁলোকে গঢ়ি তুলিছিলে আৰু ইয়াত প্ৰায় 15ৰ পৰা 20জন লোক তেওঁলোকে জড়িত আছিলে ইয়াৰ পৰাই তেওঁলোকে জীৱন জীৱিকা চলাই আহিছিলে কেৰেলাৰ যি আৰ্হি এই আৰ্হিৰে তেওঁলোকে এই বাউণ্ডাৰী ৱাল তেওঁলোকে নিৰ্মাণ কৰে
যেহেতু এটা লকডাউন সদৃশ পরিস্থিতি, ইয়ার ফলত আসলে তেওঁলোকৰ এই উদ্যোগটো ব্যাপক প্রভাব পড়েছে। আমি কথা পাতিম, কি নাম আপনার? মর ভরদেশ্বর মুন্ডা। আপনাদের কি তৈরি করে? আমি কেরালা মডেল, আমি কেরালাত গৈছিল, কেরালাত মানে কাম শিকিছো, তার পাঁচ ছয় বছর মানে থাকি মানে পুরা কাম শিকি আমার অসমতো এনে বনালে ভাল হব কিনে আমি অসমত তৈয়ার করেছো। গতি আজি তৈয়ার করা আপনার ছয় সাত বছর হয়ে গেছে, রাইজেও চাইছে, রাইজর রাইজেও মানে ভাল ফলাফল পাইছে, মানে রাইজর গাঁওবিলাকত মই শ্রমিক জড়িত আছে, আমার শ্রমিক আমার বিশর বা পঁচিশ জন আছে আমার, ভিতর আধা কাম করা বাহির কাম করে, দুই তিন চার জায়গা মানে আমি কাম করি, আমি চলি যাব, হ্যাঁ এইটাই করে কাম চলে, আমার খেতি পথার নাই, আমার শ্রমিক যন্তু আমার মিস্ত্রি কীটাই সব এইটাই কাম করে। গতি আজি আজি ধর দুমাই ধরি দে, আর দুমাই মানে হয়ে গেছে আমার কাম বন্ধ হয়েছে, যেটা লকডাউন লাগিয়েছে তেতারপরে বন্ধ হয়ে আছে আমার। নিশ্চয়ই এই সকল লোক আসলতে ক্ষুদ্র উদ্যোগ গড়ি তুলি আসলতে ইয়ার জড়িয়ে জীবন জীবিকা চলাই আহিছিলে। শেহতীয়াকৈ যি কোভিড পরিস্থিতির বাবে লকডাউন সদৃশ যি পরিস্থিতি সৃষ্টি হয়েছে, ইয়ার ফলত আসলতে এই সকল লোকরও জীবন জীবিকালে চরম ভাবুকির সৃষ্টি হয়েছে, আর তেওঁলোকৰ ব্যবসায় বাণিজ্যও এটা বিপদ ঘণ্টা বাজিছে, সম্পূর্ণরূপে বন্ধ হয়ে পড়েছে, ইয়াত জড়িত থাকা শ্রমিকসকলের এটা পানি থাহ নচরা অবস্থা সৃষ্টি হয়েছে।